আকস্মিকভাৱে মাজুলীৰ উদ্যমান শিল্পী তেজস্বিতা বৰুৱা গুচি গ'ল আমাৰ মাজৰ পৰা। মাজুলীয়ে নহয় সমগ্র অসমত এতিয়াও শোকৰ ঢল বৈ আছে তেজস্বিতাৰ অকাল বিয়োগত। কিন্তু এই সময়তে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই কবিতাৰ ৰাজনীতিৰে সাঙুৰি আনিলে প্ৰয়াত তেজস্বিতা বৰুৱা। ইয়াতেও যে ৰাজনীতি কৰিবলৈ নেৰিলে সভাপতি বৰাই। তেজস্বিতাৰ মৃত্যুৰ পাছত বৰাই লিখা কবিতাটো পাঠ কৰিলে সাংবাদিকৰ সন্মুখত নিজে। মই কবিতাটো লিখিছোঁ দৰ্প শূন্য, জাতি মাতি ভেটি ৰক্ষাৰ প্ৰচণ্ড শব্দ, বৰগীত খোল তালে হেৰুৱাইছে চন্দ, উন্নয়নৰ গংগাৰ ঢলে আনিছে তাণ্ডৱ, নাওৰ সৈতে ডুবি গৈছে স্বজাতিৰ বাস্তৱ, মাজুলীৰ পৰা ধুবুৰীলৈ দেখিছোঁ বছেৰেকীয়া জলবলি উৎসৱ। শেষ হোৱা নাই, ৰ'ব, আৰু আছে। অৰুণোদয় হৈছে আজি ক্ষমতাৰ ৰাজহাড়, মামাৰ নেতৃত্বত সৰ্বদিশে হাহাকাৰ, বিজ্ঞাপনত শতকোটি, হেলিকপ্টাৰতো কোটি কোটি, পদুম আজি বৈশিষ্ট্যত হৈছে গগনচুম্বী। এইবাৰ বাদনৰ বাৰপাচি ভুলেৰে ভৰি থাকিল ভূপেন বৰাৰ দৰ্প চূৰ্ণ। অম্লজনৰ অভাৱত বৰগীতে হেৰুৱাইছে থৰ কেঁচুটি, আওখিৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে, কুম্ভকৰণৰ নিদ্ৰাত চৰকাৰ মগ্ন, জাতি মাতি ভেটি ৰক্ষাৰ দৰ্প চূৰ্ণ। এই যে বৰাৰ মুখত শুনিলে আওখিৰ আন্ধাৰে আৱৰি আনিছে, আওখিৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে। সাংবাদিকৰ সন্মুখত পাঠ কৰা কবিতাটো বিননি আৰু ভাহি বানান দুটা চাওক। দুয়োটা বাদনে ভূপেন বৰাৰ কবিতাৰ পাণ্ডুলিপিত আচলতে তেজস্বিতা হ'ব লাগে তেজস্বিতা, বিননি শুদ্ধ বিননি, ভাহি অশুদ্ধ শুদ্ধ ভাহি। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নতুন কবিতাৰ সৃষ্টিৰ পাছতে পূৰ্বৰে পৰা আক্ৰমণাত্মক হ'ল মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা। ভূপেন বৰা সমালোচনা কৰিবলৈ গৈ মন্ত্ৰী পীযুষ হাজৰিকাই কি ক'লে শুনক। কিন্তু আমি দুখিত, পীযুষ হাজৰিকাই কোৱা সম্পূৰ্ণ বাক্য শুনাব নোৱাৰিম। এক নম্বৰ পাৰ্টীৰ পৰা তিনি নম্বৰ বা চাৰি নম্বৰ পাৰ্টী কাৰ দিনত হ'ল? ভূপেন বৰা ডাঙৰীয়াৰ দিনত। গতিকে ভূপেন বৰা ডাঙৰীয়া অসমৰ কংগ্ৰেছৰ ইতিহাসৰ সকলোতকৈ ব্যৰ্থ সভাপতি, আৰু যাক আমি সাধাৰণতে সভাপতি বুলি ক'ম। যদি কওঁ তেখেত ব্যৰ্থ সভাপতি, আৰু আমি এনেকৈও কৈ দিব পাৰোঁ যে ভূপেন বৰা ডাঙৰীয়া সৰ্বকালৰ সভাপতি কংগ্ৰেছ দলৰ। আজিৰ তাৰিখত ভূপেন বৰা ডাঙৰীয়াৰ কবিতা মানে হাঁহিৰ খোৰাক। নিজক হাঁহিয়তাৰ পাত্ৰ নকৰিব ভূপেন বৰা ডাঙৰীয়া, মই আপোনাক অনুৰোধ জনাইছোঁ। তাৰ বিপৰীতে কংগ্ৰেছ দলটোক অলপ শক্তিশালী কৰক আৰু দুই নম্বৰ পজিশ্যনটো আকৌ পাব পাৰে নেকি তাৰ কাৰণে চেষ্টা কৰক। প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰো। ভূপেন বৰাই কবিতা যদি আৰু লিখিছে ভাল দিন আহিছে তেতিয়াহ'লে। মই ভাবোঁ যে ভূপেন বৰাই যেতিয়াই কবিতা লিখে তেতিয়া বিজেপিৰ ভাল দিন আহে, গতিকে মই ভাবোঁ যে আৰু কবিতা লিখক, কাৰণ এজন ৰাজনৈতিক নেতা দলৰ সভাপতি তেওঁৰ যেতিয়া ইমান কবিতা টবিতা লিখি থাকিবলৈ সময় আছে, লিখি থাকক। বৰাই এতিয়া এচিড বৰষুণলৈকে যে এৰা গৈছে, মই ভাবোঁ যে ভাল, তেওঁ বহুত অধ্যয়ন কৰিছে, নতুনকৈ শব্দৰ অসমীয়া শব্দবিলাক মানে হেৰি কৰিছে, কৰক। মই ভূপেন বৰালৈ শুভেচ্ছা থাকিল যে ভূপেন বৰা এজন ভাল কবি হিচাপে প্ৰতিষ্ঠিত। এনেদৰে এতিয়া এগৰাকী প্ৰতিভাৱান কিশোৰীৰ মৃত্যুক লৈ দিছপুৰত চলিছে বোকা ছটিওৱাৰ ৰাজনীতি। তেজস্বিতা বৰুৱাৰ মৃত্যুক লৈ চলি আছে শাসক বিৰোধীৰ বাকযুদ্ধ। পিছে কি লাভ হ'ব মাজুলীবাসীৰ? ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।